নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ সকলোৰে খবৰ ভাল। আজি আমি ফিলচফিৰ অবৈদিক চিন্তা আলোচনা নামৰ ইউনিটটো আলোচনা কৰিম। ইয়াত বৌদ্ধ দৰ্শনৰ কথা আলোচনা আছে। ইয়াত বৌদ্ধ দৰ্শনৰ চাৰিটা সত্ৰ আছে: দুখ, দুখৰ সমুদ্ৰয়, দুখৰ নিৰোণ, দুখ নিৰূপণৰ মাৰ্গ। এইকেইটা কথা তোমালোকে ভালদৰে চাবা। মই গোটেইখিনি প্ৰশ্ন উত্তৰো দিছোঁ, ইয়াত তোমালোকে ভালদৰে চাবা। তাৰোপৰি তোমালোকৰ জন দৰ্শনৰ কথাবিলাক চাবা। জন দৰ্শনৰ যেনেধৰণৰ শব্দভংগী নেই, জন দৰ্শনৰ অনেকান্তবাদ মতবাদ, এইটো ভালদৰে চাবা। তাৰোপৰি তোমালোকে চাৰ্বাক দৰ্শনৰ জ্ঞানতত্ত্ব, চাৰ্বা দৰ্শনৰ নৈৰাত্মকবাদ মতবাদ, চাৰ্বা দৰ্শনৰ নীতিতত্ত্ব মতবাদবিলাক ভালদৰে চাবা। এইখিনি টপিকৰ তোমালোকে ইউনিটটোত ভালদৰে আছে, তোমালোকে গোটেইখিনি চাবা। যদি তোমালোকক প্ৰশ্নোত্তৰো লাগে, প্লিজ মোক কমেণ্ট কৰিবা। মই তোমালোকক কমেণ্ট ৰিপ্লাই দিবলৈ চেষ্টা কৰিম, যিমান পাৰোঁ তোমালোকক ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। আৰু যিখিনি মই তোমালোকক প্ৰশ্ন উত্তৰ দিছোঁ, তোমালোকে বেছিভাগ ভালদৰে বৌদ্ধ দৰ্শনৰ কথাখিনি ভালদৰে চাবা, কাৰণ বৌদ্ধ দৰ্শনৰ বেছিভাগ প্ৰশ্ন উত্তৰ আহে। যিহেতু বৌদ্ধ দৰ্শনৰ চাৰিটা আৰ্য সত্ৰ আছে, এই চাৰিটা আৰ্য সত্ৰ তোমালোকে ভালদৰে চাবা বুলি মই প্ৰথমতে কৈছোঁ। আৰু যিখিনি মই প্ৰশ্ন এটা দি আছে, সেইখিনি ভালদৰে চালে তোমালোকে পাবা। আৰু জন দৰ্শনৰ অনেকান্তবাদ মতবাদটো তোমালোকক চাব দিছোঁ। আৰু যিখিনি মই চিন্তিছোঁ, তোমালোকে কিছুমান মই প্ৰশ্ন এটা চিন্তিছোঁ, তোমালোকে সেইখিনি লিখিলেও ভালকৈ নম্বৰ পাবা। কিন্তু আটাইতকৈ ইম্পৰ্টেণ্ট হৈছে এইটো, জন দৰ্শনৰ শব্দভংগী নেই। শব্দভংগী নেই কি, শব্দভংগী নেইৰ ওপৰত তোমালোকে ভাল কৰি লিখিবা। আৰু মই যিমান পাৰোঁ তোমালোকক অলপ অলপ দিবলৈ চেষ্টা কৰিছোঁ, মূল কথাবিলাক দিবলৈ চেষ্টা কৰিছোঁ, তোমালোকক বহুত বেছি দিয়া নাই। আৰু চাৰ্বাক দৰ্শনৰ তোমালোকে জ্ঞানতত্ত্ব মতবাদ চাবা। জ্ঞানতত্ত্ব মতবাদ কি, জ্ঞানতত্ত্ব মতবাদটো কোনে কৰিছিল, আৰু বহুতে জ্ঞানতত্ত্ব মতবাদৰ ওপৰতো সমালোচনা কৰিছিল চাৰ্বাক দৰ্শনৰ। গোটেইখিনি দিছোঁ। যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ কমেণ্ট কৰি